নমস্কাৰ, আমাৰ নামঘৰ বাটচৰা কু মই দেখাই যাম আপোনালোকক। নামঘৰলৈ বৰ্তমান মই সোমাই গৈ আছোঁ। আমাৰ নামঘৰত ভাগৱত পাঠ বৰ্তমান চলি আছে, মই আপোনালোকক সকলো দেখাই যাম। এইটো আমাৰ বাটচৰা হয়, সোমাই গৈ আছোঁ বাটচৰাৰ পৰা। আন্ধাৰ ৰাতি লৈছোঁ, আমাৰ গাঁওখন এনেকৈ আমি ভাগৱত পাঠ কৰি থকা হয়। এবাৰ লগত দুবাৰ হৈছে, আপোনালোক সকলো আহিব, ৱেলকাম জনাইছোঁ আপোনালোক সকলোকে আমাৰ নামঘৰলৈ। আমাৰ সকলো ৰাইজে, ৰঙাগড় ৰাইজ, আইসকল, ভকত বৈষ্ণৱসকল সকলোৱে মিলিত হৈ, যুৱ সংঘ সকলোৱে মিলিত হৈ আমি ভাগৱত পাঠখন আগবঢ়াইছোঁ আপোনালোকলৈ। আপোনালোকে যাতে ভাগৱত পাঠ শুনিবলৈ আহিব। কৃষ্ণ প্ৰভু, বৰ্তমান আমাৰ নামঘৰৰ ভিতৰত সোমাম এতিয়া, সেয়া হাত কাইম।